লেটাৰ নপৰিবলৈ এইটো সালাদ ফুচকা খাব আহিছো গাইজ হাই গাইজ হেপি নিউ ইয়াৰ আৰু আমি যোৱাকালি ৰাতি বনাইছিলোঁ এইটো কিন্তু এইটো কাটা নহ'লে কাৰণ চব হৈ গ'ল মইতো নাখালোৱে গেছ উঠি মেৰি খ্ৰীষ্টমাছ মই গা ধু এতিয়া গাই পেলাই যাম মন্দিৰ তাৰপিছত মন্দিৰ মহাভৈৰৱ মন্দিৰ এইফালে যাব পাৰিলা হয় আমাৰ নামঘৰৰ গলটোতে যাব পাৰিলা এইফালে যোৱা এতিয়া গৈ আছো আমি মন্দিৰ তাৰপিছত যাম আৰু এনেই অকমান ফুৰিব মহাভৈৰৱত বহুত লাইন গাইজ দেখিছে যেতিয়া দীঘল কি কৰা গাইজ এখন হ'ল ৰিজৰ্ট ডেটত লৈ আহিছে ধুনীয়া লাগিছে এইখন গাইজ হ'ল ৰিজৰ্ট ইয়াতে এইটো লোকেশ্যনটো কি হয় আপলোড কৰিলে তেজপুৰৰ পৰা আপোনাৰ ইউনিভাৰ্চিটি ৰোডটো ইউনিভাৰ্চিটি মানে ব্ৰিজখন নাপাওঁতে ৰাইট ছাইডে লিখাই আছে তেজপুৰ ইউনিভাৰ্চিটি নাপাওঁতে ৰাইট ছাইডে পাব এখন একদম ফেমাছ গুৱাহাটী ইউনিভাৰ্চিটিৰ চৰি তেজপুৰ ইউনিভাৰ্চিটিৰ যোনখন ব্ৰিজ চবে য'ত ফটো উঠি উঠি আপলোড দিয়ে আগতে সেইখনৰ সেইখন নাপাওঁতে আপটোতে ৰাইট ছাইডে অলপ সোমাই আহি পাব ৰিজৰ্ট ভাল বনাইছে কোনটো এইকেইটা এচি চাগে নেকি এইকেইটাহে ভাল লাগিছে গাইজ এইকেইটা চাওক কি ধুনীয়া বনাইছে মই ভাবিছোঁ ইয়াতে থাকিব নেকি আজি আপনি সবাইকে মজা লাগে
এটা খোলা নাই নেকি? চব কি ধুনীয়া বনাইছে, এহে ঘোড়া ঐ এইটোৰ লগত উৎপাত নকৰিবি দেই, বান্ধি থোৱা আছে, এই এক লাট দিলে উৰি যাবা। এইটো ঘোড়া নে খচ্চৰ? ঘোড়াৰ এটা প্ৰজাতি হয়, ঘোড়াৰ মানে অৰিজিনেল ঘোড়াটো এনেকুৱা নহয়, অৰিজিনেল ঘোড়াটো বহুত ডাঙৰ হয়। Look at the view. Our photo dhuniya dhuniya upload kori mami. So Instagram check karo kamar. Sagman dhuniya ke dise yate. Later na pore bole. Eto salad to. Dhuniya ke packing kori dise. তোমাৰ বস্তুটো চাওঁ, এইটো ৰুটি, এইটো কাপোলাৰ ৰুটি আৰু আমাৰ চিকেন, বহুত দিনৰ মূৰত আণ্ডা খাওঁ আজি। এইটো হ'ল আণ্ডা মচালা, এগ মচালা, এইটো হ'ল চিকেন বিৰিয়ানী, ধুনীয়া স্মেল এটা আছে, ইমান খাব নোৱাৰি, ইমানখিনি এইখিনি লৈ যাব লাগিব দে, ভাল লাগিলে। এই কিবা কাৰোবাৰ ঘৰত সোমোৱা নাছিল, হাই গাইজ, হৈ গ'ল আমাৰ, খালোঁ বলোঁ, আমাৰ বিল হ'ল 770, এতিয়া আমি গৈ আছোঁ। Guys, I'm very confused. মোৰ মানে এটা জেকেট ল'ম বুলি ভাবিলো আৰু সেইটোক লৈ পেলাই মই এতিয়া কনফিউজ হৈ আছো, লওঁ কি নলওঁ, লওঁনে নলওঁ, লওঁনে নলওঁ, এনেকুৱা হৈ আছে মোৰ। আৰু মোক এতিয়া অলপ আগত দোকান নিয়ে বনাই দিছিলে মানুহ এজনীয়ে, বেয়া নাপাওঁ এইবিলাকত বাৰু, কি আৰু ন, গাইজ এখন হৈছে জোনাকী পুখুৰী ফ্ৰী পাৰ্ক, মিনি পাৰ্ক, কি ফুচকা খাবা? আমি খাব আহিছো এতিয়া ফুচুকা, ফুচুকা, তাৰপিছত মাহঁত গৈছে খাবলে স্প্ৰিং ভেলিত পেটিছ আৰু গাখীৰ চাহ, এতিয়া কপিলো যাব পিছে পিছে, মই যাম পেটিছ খাব, পেটিছ পেটিছ, চিকেন পেটিছটো নাখাবা, চিকেনে নাথাকে তাত, এগটো ডাঙৰ টাইপ, সেইদিনাখন খাইছিলে ন, মোৰ বাৰ্থডে আহি আছে, মোক কিবা দে, প্ৰিন্স কি দিবা মোৰ বাৰ্থডে?